লাদাখত শহীদ অসমৰ সেনা জোৱান। আঠ মাহৰ পাছত উদ্ধাৰ সন্তানহীন জোৱানৰ মৃতদেহ। শোকত ভাগি পৰিছে পৰিয়ালবৰ্গ। 2023 বৰ্ষৰ 7 অক্টোবৰত লাডাখৰ গুলমাৰ্গত ভাৰতীয় সেনাৰ হৈ আছিল এক বিশেষ প্ৰশিক্ষণ। প্ৰশিক্ষকৰ দায়িত্বত আছিল অসমৰ ধেমাজি জিলাৰ গোগামুখৰ গৌতম ৰাজবংশী নামৰ এজন সেনা জোৱান। প্ৰশিক্ষণ প্ৰদান কৰি থকা অৱস্থাতেই বৰফত হঠাৎ অহা হিমস্খলনৰ ফলত ওখ বৰফেৰে আবৃত পৰ্বতৰ পৰা খহি পৰে গোগামুখৰ গৌতম ৰাজবংশীৰ লগতে আন 3জন সেনা জোৱান। ইয়াৰ পাছতেই গৌতম ৰাজবংশীসহ সন্ধানহীন হৈ আছিল 4জন জোৱান। যোৱা 8 অক্টোবৰত এজন সেনা জোৱানৰ মৃতদেহ উদ্ধাৰ কৰাৰ পাছতেই 4জন জোৱানকেই শ্বহীদ বুলি ঘোষণা কৰা হয় যদিও 3জনৰ মৃতদেহ বৰ্তমানেও সন্ধান পাবলৈ সক্ষম হোৱা নাছিল। ঘটনা সংঘটিত হোৱাৰ পিছদিনা গৌতম ৰাজবংশীৰ ঘৰলৈ খবৰ দিয়ে সেনাৰ শীৰ্ষ পৰ্যায়ৰ পৰা, কিন্তু সন্ধান পোৱা নাছিল গৌতম ৰাজবংশীৰ মৃতদেহ। উল্লেখযোগ্য যে লাডাখত বৰফ অধিক বৃদ্ধি পোৱাৰ বাবে বৰ্তমান সন্ধানহীন 3জনৰে মৃতদেহ উদ্ধাৰ কৰাটো অসম্ভৱ বুলি জানিবলৈ দিয়ে শীৰ্ষ সেনা বিষয়ে। উল্লেখযোগ্য যে লাডাখত বৰফ অধিক বৃদ্ধি পোৱাৰ বাবে সেই সময়ত সন্ধানহীন 3জনৰে মৃতদেহ উদ্ধাৰ কৰাটো অসম্ভৱ বুলি জানিবলৈ দিছিল শীৰ্ষ সেনা বিষয়ে। জুন জুলাই মাহত বৰফ গলাৰ পাছতহে মৃতদেহ উদ্ধাৰ অভিযান চলাই ঘৰলৈ পঠিওৱাৰ ব্যৱস্থা কৰা হ'ব বুলিও জানিবলৈ দিছিল। আৰু সোমবাৰে সন্ধিয়া সেনাৰ উচ্চ বিষয়াই মৃতদেহ উদ্ধাৰৰ খবৰ দিয়াৰ পাছৰে পৰাই শোকত ভাগি পৰিছে মাতৃ তথা পত্নী। আত্মীয় কুটুম্বৰে ভৰি পৰিছে শ্বহীদ গৌতম ৰাজবংশীৰ ঘৰ। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, ধেমাজি।